হেমন্ত মামা আই লাভ ইউ এইটো হেমন্ত মামাৰ কাৰণে আমাৰ অসমৰ নাম লিখিছে ঝুমুৰ ডান্সৰ নাম লিখিছে ৱৰ্ল্ড ৰেকৰ্ড হৈছে মইতো মানে হেমন্ত মামাক সেলিউট কৰোঁ আকৌ এবাৰ মোদী চৰকাৰ হেমন্ত মামাক মই লগ পাবলৈ বিচাৰিছোঁ বাট মই মানে হেমন্ত মামাই চাগে টাইমে নাপায় মানে মোৰ লগত কথা পাতিবলৈ এদিন হ'লেও মই হেমন্ত মামাক চাই মই যিমানো ডাঙৰ হওঁ মই হেমন্ত মামাক এদিনটো লগ পামে মই মামাক ধন্যবাদ জনাবলৈ বিচাৰিছোঁ কিয় কি মামাই ইমান ডাঙৰ আমি এডভান্টেজ আসামত নামে শুনা নাছিলোঁ মামাই এইটো মানে পুৰা বনায়ে দিলে মানে আপোনালোক সকলোলৈ নমস্কাৰ আপোনাৰ সকলোলৈ কেনেকৈ আছে আজি মই এডভান্টেজ আসামত আহিছোঁ আহি মোক বহুত ধুনীয়া লাগিছে এতিয়াতো মই অলপে চাইছোঁ মই আৰু চাম আৰু মই মামাক ধন্যবাদ জনাবলৈ বিচাৰিছোঁ কিয় কি মামাই ইমান ডাঙৰ আমি এডভান্টেজ আসামত নামে শুনা নাছিলোঁ মামাই এইটো মানে পুৰা বনায়ে দিলে মানে আদাৰ কাণ্ট্ৰিৰ পৰাই আছে আহিছে কি গম ইয়াতে জাপান মাজেলিয়া মানে কি পৰা আহিছে মইতো নাম ক'বলৈ নোৱাৰোঁ জাপান থাইলেণ্ড ছিংগাপুৰ কুৱেইট সকলোগুলো আহিছে ভাল লাগিছে আৰু ইয়াতে আমাৰ মোদী চৰকাৰ জি আহিছে নৰেন্দ্ৰ মোদীজী এইটো গানা নিকলিছে না আকৌ এবাৰ মোদী চৰকাৰ মই হেমন্ত মামাক মই লগ পাবলৈ বিচাৰিছোঁ কিয় কি মানে হেমন্ত মামাক মই লগ পাবলৈ বিচাৰিছোঁ বাট মই মানে হেমন্ত মামাই চাগে টাইমে নাপায় মানে মোৰ লগত কথা পাতিবলৈ মই নাজানো বাট এদিন হ'লেও মই হেমন্ত মামাক চাই মই যিমানো ডাঙৰ হওঁ মই হেমন্ত মামাক এদিনটো লগ পামে লগ পাই কি ক'বা লগ পাই মই ক'ম হেমন্ত মামা আই লাভ ইউ এইটো হেমন্ত মামাৰ কাৰণে ঠিক আছে চালে নিশ্চয় গম পাব হা আৰু ডাঙৰ হৈ তোমাৰ বহুত সপোন আছে ডাঙৰ মানুহ হ'বা ভাল মানুহ হ'বা হয় না ভাল হয় তুমি এতিয়াও ভাল হয় তোমাক সকলোৱে চিনি পায় হয়নে আৰু আমাৰ কি ডান্স আছিলে এইটো যি ডান্স ঝুমুৰ ডান্স ইমান মানে হেমন্ত মামাক মই আৰু একবাৰ ধন্যবাদ জনাবলৈ বিচাৰিছোঁ কিয় কি হেমন্ত মামাই কৈছে কি আমি ঝুমুৰ ডান্স কৰিম এতিয়া মানে ময়ো ঝুমুৰ ডান্স কৰিম ময়ো ডান্স কৰিছোঁ তেতিয়া মানে ইমান 8,000 9,000 মানুহ লগত মই কৰা নাই মানে মোক ইমান চাইও ইমান ধুনীয়া লাগিছে আৰু গ্ৰীনিজ বুকত আমাৰ অসমৰ নাম লিখিছে ঝুমুৰ ডান্সৰ নাম লিখিছে ৱৰ্ল্ড ৰেকৰ্ড হৈছে মইতো মানে হেমন্ত মামাক সেলিউট কৰোঁ লগ পাবাই মানে লগ পাওঁৱে মই মানে মোৰ এটা সপোন আছে মই হেমন্ত মামাক লগ পাম ফাৰ্ষ্ট হেমন্ত মামাক মই লগ পাম তাৰপিছত মই ঝুমুৰ নাচিব জানো অকণমান দেখুৱাই দিবা নেকি কি নাচিবা তোমাৰ নিজৰ ইচ্ছা নাচি দিয়া কেমেৰাত চাই আছে নিউজ লাইভত নাচি দিয়া কি না মিউজিক নাই তুমি নিজে দেখুৱাই দিয়া আৰু এইটো এদকে বানি দে লাহিলকে তিলকে কপা হাইৰে এদকে বানি দে লাহিলকে তিলকে কপা হাইৰে তাৰপিছত কি আছিলে গানে পাহৰি গৈছে খানাপাৰাত কেনেকুৱা লাগিছে ভাল লাগিছে ইয়াতে আহিতো বহুত ভাল লাগিছে মানে গুৱাহাটীততো জানে অলপ গৰমটো আছে এইকাৰণে মই পুৰা হাফ পিন্ধি আহিছোঁ আৰু মই ইয়াতে আহি বহুত ভাল পাইছোঁ এতিয়াতো মই অলপে চাইছোঁ মই আৰু চাম আৰু চব কিমান ধুনীয়া আছে কিমান ধুনীয়া মামাই কিমান ধুনীয়া কৰিবা নেকি ডান্স এতিয়াতো মিউজিক নাই আৰু মানে ইয়াতেতো अगर मुग ना এইটো কি বুলি কয় ইয়াতে যোন ডান্স হৈছিলে না ঝুমুৰ ডান্স তাত अगर মোক মাতি বুম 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 ডান্স কৰিলো হয় কি ডান্স কৰিলাহেঁতেন কোনটো গানত মই অসমীয়াতে ডান্স কৰিলো হয় কোনটো অসমীয়া গানত মই অসমীয়া ছোৱালী ভয় নকৰিয়া ফিৰ এইটো টেলিং কি কয় আৰে চাইকেল টেলিং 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 এইটো ডান্সত কৰি ঝুমুৰ ডান্সত কৰোঁ আমি অলপ পিছত দেখুৱাম এটা তোমাকে দেখিছোঁ কি কোৱা কৈ থাকা তুমি মামাই মানে ইমান ধুনীয়া কৰিছে আৰু আমিতো ইয়াত চাইছোঁ ইমান আদাৰ কাণ্ট্ৰিৰ পৰা আহিছে কি মানে আমাৰ অসমত কি বনাইছে মানে এইটো চব আদাৰ কাণ্ট্ৰিৰ পৰা মানুহ আহিছে আৰু আমাৰ অসমত চাইছে কি এই চব আছে মানে এনেকুৱা বনাই বুলি চাইছে আৰু মোকতো ইমান প্ৰাউড ফিল হৈছে মোৰ নিজৰো পৰা প্ৰাউড ফিল হৈছে কি অসমৰ গ্ৰীনিজ বুকত নাম লিখিছে বুলি মই নিজকে প্ৰাউড ফিল কৰোঁ বহুত মানুহ আহিছে বিনুক মানে কি বুলি কওঁ বিজনেছ কৰিব হয় নাই এইবিলাক ডাঙৰ হ'লে বুজিবা কিন্তু ভাল হ'ব অসমত হয়নে এতিয়াতো মই মানে সৰু আছোঁ টিকলু আছোঁ এতিয়াতো মই ইমান বুজি নাপাওঁ পাৰে ঠিক ঠাক বুজি পাওঁ আৰু কিন্তু অসমত আমাৰ ৰাজ্যত ভাল হ'ব আমাৰ এইকাৰণে কয় জয় আই অসম
জয় আই অসম আৰু আমাৰ ইয়াত অসমৰ ল'ৰা ছোৱালীয়ে চাকৰি পাব ইয়াতে কাম কৰিব পাৰিব হয় নাই বাহিৰত যাব নালাগে অঁ আৰু ক'ব কি আমাৰ অসমটো কিমান ধুনীয়া বুলি তাতে আমি জব কৰোঁ ব'লা আমি তাতে মানে আদাৰ কাণ্ট্ৰিৰ পৰা আহিব আৰু ইয়াতে জব কৰিব আৰু আমি তাৰ পৰা কিনিম মামালৈ ফুলপাহ লৈ আনিছে মামাক কেনেকৈ দিবা এতিয়া দিব লাগিব টিভিতে কৈ দিছা নেকি যেতিয়া মামা আহিব তেতিয়া লগততো এইটো ফুলটো চৰি যাব কি কৰিম মই এইকাৰণে ক'ম মামা আপুনি জলদি আহি যাওক তাতে এইটো ফুল নচৰে